সেইদিনাখন গুৱাহাটীলৈ যাওঁতে পনীৰৰ জেলেপী খাম বুলি মোৰ ছোৱালীয়ে বৰ আশা কৰি গৈছিল কিন্তু খাবলৈ নাপালে দোকানখনতেই নাই গতিকে মই মনতে ভাবি ল'লোঁ যে মই তাইক পনীৰৰ জেলেপী বনাই খোৱামেই সেইকাৰণে দুশ গ্ৰাম পনীৰ ল'লোঁ ময়দা পাঁচ টেবুল চামুচ ল'লোঁ আধা কাপ গাখীৰ বেকিং চৌদা আৰু ফুড কালাৰ আৰু মই কেনেকৈ কৰিলোঁ চাওকচোন এয়া পনীৰখিনি মই ধুনীয়াকৈ মিক্সিৰ জাৰটোত ভাঙি ললোঁ মই আচলতে ইয়াতে ফুড কালাৰ ইউজ কৰা নাই মই আজি কিনো ইউজ কৰিছোঁ আপোনালোকক কৈ আছোঁ ৰ'ব চাই থাককচোন এয়া চাওক টেবুল চামুচৰে মই এনেকৈ পাঁচ টেবুল টেবুল চামুচ ময়দা দিলোঁ মিক্সিৰ জাৰটোতে এতিয়া আধা কাপ মই গাখীৰ আগতেই গৰম কৰি থোৱা ইউজ কৰিছোঁ মই সৰু মিক্সি জাৰটোত ল'লোঁ তাৰপিছত আকৌ সলাবলগীয়া হ'ল মজলীয়াটোত ল'লোঁ এয়া চাওকচোন মই আৰু অকণমান গাখীৰ দিবলগীয়া হৈছে টু টেবুল স্পুনমান আকৌ দিলোঁ কাৰণ অকণমান কনচিষ্টেঞ্চিটো ডাঠ হোৱা যেন লাগিছে এতিয়া মই বেকিং চৌদা টু পিনচ দিছোঁ আৰু এয়া চাওক এইটো মই হালধি ইউজ কৰিছোঁ আমি হালধি দিয়া দিবলৈ অলপ ভয় কৰোঁ গোন্ধাই বুলি কিন্তু আমি ভাজি দিয়াৰ লগে লগে সেই গোন্ধটো আৰু নাথাকে গতিকে এয়া চাওক আৰু এইটো এমাজনৰ পৰা কিনিছিলোঁ থ্ৰী হাণ্ড্ৰেড ৰুপিজত এইটো ভুজিয়া চুজিয়া যে বনাব পাৰি সেইটো এইটোদি মই খুব সহজতে বনাবলৈ পাৰিলোঁ এতিয়া মই চেনী ৰসৰ কাৰণে একাপ চেনি ল'লোঁ আৰু একাপতকৈ অকণমান কম পানী লৈছোঁ কাৰণ বেছি মোৰ ইমান নহয় যে সেইকাৰণে জোখটো আপোনালোকে সেইটো আন্তাজতে ল'ব আৰু সেয়া চাওক মই এনেকৈ এনেকৈ লৰাই আছোঁ আৰু হৈছে নে নাই চাবলৈ বাতি এটাত অকণমান দি চালোঁ সেয়া চাওক একটাৰ দুটাৰ এইবিলাক হ'ব নালাগে খালী আঠা হনিৰ নিচিনা আঠা হ'লেই হ'ল আৰু এক মিনিটমান মই আকৌ উতলাই দিছোঁ তাৰপিছত মই নমাই ৰাখি থৈছোঁ ইয়াত তেল গৰম কৰি ল'লোঁ কেৰাহীটো মোৰ অকণমান সৰু হ'ল কেৰাহীটো অকণমান বহল হ'লে তেতিয়া আপুনি আৰামত দি যাব পাৰে এয়া চাওকচোন কেনেকৈ এই কোমল হৈছে যে পেষ্টটো সেয়েহে দিবলৈ বৰ এটা একেবাৰেই অসুবিধা হোৱা নাই এয়া চাওক মোৰ পকাওতে খালি জেলেপীৰ পাকবিলাক ইমান এটা ভালো হোৱা নাই আপোনালোকে অকণমান ভালকৈ দিবলৈ চেষ্টা কৰিব এয়া চাওক এনেকৈ দি দি মই ভাজি গ'লোঁ প্ৰথমতেই লৰাই দিয়া নাই লাহেকৈ এলুটি শিলুটিকৈ লৰাই এনেকৈ নমাই থ'লোঁ আৰু চেনীৰ ৰসটোত দি গ'লোঁ আৰু দি পেলাই চেনীৰ ৰসটোত এক মিনিটমানতকৈ বেছি সময় কিন্তু নাৰাখিব নহ'লে বেছি কোমল হৈ যাব খুব ধুনীয়া জেলেপী এটা ৰেডি হৈ গ'ল আৰু বিশ্বকৰ্মা পূজা বুলি কালি মই সকলোৰে লগত ভগাই খাই বেছ আনন্দ কৰিলোঁ আৰু চাহ সঁচাকেই ধুনীয়া হৈছে ন আপোনালোকে কি কয় মোক কমেণ্ট কৰি জনাবচোন অকণমান কাঢ়া হৈছে যদি আপোনালোকৰ বেছি কাঢ়া যেন লাগে অকণমান কমকৈ জুইটো দিব